Hello, good afternoon, students. Welcome to biology class. As I have described in my last class, partly animal kingdom I have started chapter number 4, and session 7 includes the basic uh, criteria or basis on which the animals are classified. About that part I have described. তোমালোকক মই আগৰ ক্লাছটোত এনিমেল কিংডমৰ এটা পাৰ্ট ষ্টাৰ্ট কৰিছিলোঁ আৰু তাত এনিমেলবিলাকক কিহৰ ওপৰত বেছ কৰি ক্লাছিফিকেশ্যন কৰা হৈছিল তাৰ বিষয়ে অলপ ক'লোঁ। আজি অৱশ্যে চোৱা তোমালোকক ইন টুডেজ ক্লাছ আই উইল গ' থ্ৰু ডিটেইলছ অফ দ্য এভৰি অফ দ্য ফাইলাম বিলংগিং টু নন কৰ্ডেটা এণ্ড ইফ পচিবল আই উইল মুভ টু দ্য কৰ্ডেটা। আই থিংক হয়তো আজি সিমান সময় নাপাম তোমাক কৰিবৰ কাৰণে, হয়তো ইনভাৰ্টিব্ৰেটাখিনিতে থাকি যাব। কাইলৈ কিজানি মই নেক্সট ক্লাছতে কৰ্ডেটাৰ বিষয়ে ক'ব পাৰিম। চ' আজি ক্লাছটোত মেইনলি তোমালোকক ব্ৰিফ ডিভিজনছ অফ দ্য এনিমেলছ টুডে আই উইল ডেছক্ৰাইব ব্ৰিফ ডিভিজনছ অফ দ্য এনিমেলছ। এনিমেলৰ যিখিনি ক্লাছ কৰা হৈছে, ক্লাছিফিকেশ্যন এনিমেল টেক্সনমিতে যিকেইটা ডিভিজন দিয়া হৈছে, সেই ডিভিজনকেইটাৰ মই ইয়াত চামাৰী এটা দেখুৱাইছোঁ। দিছ ইজ দ্য চামাৰী অফ দ্য ডিভিজনছ অফ এনিমেলছ। মেইনলি দ্য এনিমেলছ আৰ ডিভাইড ইনটু টু গ্ৰুপছ। এটা গ্ৰুপ হৈছে আমি নন কৰ্ডেটা, আনটো গ্ৰুপ হৈছে কৰ্ডেটা। অ'কে, নন কৰ্ডেটছ আৰ কেৰেক্টাৰাইজ বাই এবচেঞ্চ অফ এ নটকৰ্ড নাথাকে বা মেৰুদণ্ড নাথাকে। আৰু নন কৰ্ডেটবিলাকত নটকৰ্ডটো নাথাকে, লগতে ইনভাৰ্টিব্ৰেটাও কোৱা হৈছে কাৰণ সিহঁতৰ ভাৰ্টিবল কলামো নাথাকে। ভি চি মানে ইয়াত মই ভাৰ্টিবল কলাম বুজাইছোঁ। ভি চি মিনছ ইয়াৰ ভাৰ্টিবল কলাম। গতিকে অকল নটকৰ্ডেই নহয়, ভাৰ্টিবল কলামো নাথাকে নন কৰ্ডেটছবিলাকত, সেইকাৰণে আমি সিহঁতক ইনভাৰ্টিব্ৰেটা বুলি কওঁ। ডেট মিনছ নন কৰ্ডেটছ আৰ অলছ' ইনভাৰ্টিব্ৰেটছ বিকজ নাইডাৰ ডু দে কণ্টেইন নটকৰ্ড নৰ ডু দে কণ্টেইন ভাৰ্টিবল কলাম। অ'কে, তেতিয়াহ'লে এই নটকৰ্ড নথকাবিলাকক বা ইনভাৰ্টিবিলাক আমি আকৌ চোৱা 10টা ফাইলামত ডিভাইড কৰিছোঁ। সেই ফাইলামকেইটা হ'ল পৰিফেৰা, মই কালি ক্লাছত কৈছিলোঁ। ফাৰ্ষ্টটো হ'ল পৰিফেৰা, ছেকেণ্ডটো হ'ল নিডাৰিয়া, তাৰপিছত টিনোফৰা, তাৰপিছত প্লেটিহেলমেণ্থিছ, নিমান্থেলমেণ্থিছ বা এস্কেহেলমেণ্থিছো কোৱা হয়, এনেলিডা, আৰ্থ্ৰপডা, মলাস্কা, ইকানোডাৰ্মেটা এণ্ড হেমিকৰ্ডেটা। কি ক'লোঁ মই আকৌ কৈ দিছোঁ। প্ৰথমটো হ'ল পৰিফেৰা, তাৰমানে এমং দ্য মাল্টিচেলুলাৰ এনিমেলছ। যিহেতু আমি আগতে হয়তো লোৱাৰ ক্লাছত আমি পঢ়িছিলোঁ এমিবাবিলাকো এনিমেলেই আছিলে, কিন্তু যিহেতু সিহঁতি ইউনিচেলুলাৰ হয়, গতিকে এমিবাবিলাক আমি প্ৰতিষ্ঠাৰ লগত ইনক্লুড কৰোঁ আজিকালি। এমিবা উই ষ্টাডি এলং উইথ প্ৰতিষ্ঠা, ন' লংগাৰ দে ৰিমেইন এজ এ ফাইলাম অফ এনিমেলছ। গতিকে এমিবা নহয় প্ৰট'জোৱা এটা এনিমেলৰ ফাইলাম নহয় আজিকালি ডিছকাশ্যনৰ মতে। আজিকালি আমি সিহঁতক প্ৰতিষ্ঠাৰ লগত পঢ়োঁ, ডায়েটমছৰ লগত পঢ়োঁ, কাৰণ সিহঁতি চব ইউনিচেলুলাৰ হয়। গতিকে আমি এমিবা বা ইউনিচেলুলাৰ প্ৰট'জোৱানখিনি বাদ দিলে আমি যিখিনি মাল্টিচেলুলাৰ অৰ্গেনিজিম পাম, তাৰ প্ৰথম গ্ৰুপটো হ'ল পৰিফেৰা। আৰু পৰিফেৰাত আমি কোনো ধৰণৰ টিচু ডিষ্টিংশ্যন নাপাওঁ। অৱশ্যে মই এইখিনি এক্সপ্লেনেশ্যন তোমাক দি আছোঁ, কিন্তু ব্ৰিফলি মই ফাইলামকেইটাৰ নাম কৈ দিছোঁ কেনেকৈ একচুৱেলি এনিমেলৰ চামাৰীটো বনোৱা হৈছে ক্লাছিফিকেশ্যনৰ। ফাৰ্ষ্ট ফাইলামটো কৈছোঁ মই পৰিফেৰা, ছেকেণ্ডটো হ'ল নিডাৰিয়া, থাৰ্ডটো হ'ল টিনোফৰা, ফ'ৰ্থটো হ'ল প্লেটিহেলমেণ্থিছ বা ফ্লেটৱৰ্মছ, ফিফ্থটো হ'ল নিমান্থেলমেণ্থিছ অৰ এস্কেহেলমেণ্থিছ বা ৰাউণ্ড ৱৰ্মছ, নিমান্থেলমেণ্থিছ, এস্কেহেলমেণ্থিছ বা ৰাউণ্ড ৱৰ্ম। আৰু ছিক্স কিংডমটো হ'ল এনেলিডা, ছিক্স ফাইলামটো হ'ল এনেলিডা, ছেভেন ফাইলামটো আৰ্থ্ৰপডা, 8 ফাইলামটো মলাস্কা, 9 ফাইলামটো ইকানোডাৰ্মেটা আৰু 10 ফাইলামটো হ'ল হেমিকৰ্ডেটা। অ'কে, কিন্তু ইফালে যিটো ফাইলাম আমি কৰ্ডেটা বুলি কওঁ, এইটো কিন্তু কৰ্ডেটাটো ফাইলামেই কোৱা হয়। টেক্সনমিক ৰেংক যদি চাওঁ, কৰ্ডেটাটো এটা ফাইলামেই হয়। গতিকে গোটেই এনিমেলখিনিত আমি টোটেল 11টা ফাইলাম পাম, কৰ্ডেটা এজ এ ফাইলাম আমি যদি ইনক্লুড কৰোঁ। যদি কৰ্ডেটা ফাইলাম বুলি কওঁ, এজ ইট ইজ ডেছক্ৰাইব বাই NCERT বুক, NCERT কিতাপত কিন্তু কৰ্ডেটা ফাইলাম বুলি কৈছে। গতিকে ফাইলাম কৰ্ডেটা ইনক্লুডছ অল নটকৰ্ড বিয়েৰিং এনিমেলছ। অৱশ্যে অকল নটকৰ্ডেই নহয়, তাৰে কিছুমানত ভাৰ্টিবল কলামো পাওঁ, কিছুমানত আমি ফেৰিংগেল গিলছেটটো পাওঁ, আৰু কিছুমান আমি পষ্ট এণ্ডাল টেইল এটা পাওঁ, ডৰচেল টিবুলাৰ নাৰ্ভ কৰ্ড পাওঁ। কেইটামান কেৰেক্টাৰ থাকে কৰ্ডেটছবিলাকৰ, এইখিনি মই পিছত কৈ আছোঁ। কিন্তু ফাইলাম কৰ্ডেটাটো NCERT মতে আকৌ 3টা ছাব ফাইলামত ডিভাইড কৰিছে, 3 ছাব ফাইলা। এইটো অৱশ্যে ৰাজডাল হয়। দিছ ইজ 3 ছাব ফাইলা ডিভাইড ইনটু 3 ছাব ফাইলা এনেকৈ কওঁ। অ'কে, সেইকেইটা হ'ল ছাব ফাইলাম ইউৰ'কৰ্ডেটা, ছাব ফাইলাম চেফাল'কৰ্ডেটা, ছাব ফাইলাম ভাৰ্টিব্ৰেটা। ভাৰ্টিব্ৰেটা ছাব ফাইলামটো আকৌ ক্ৰেনিয়াটা বুলিও কোৱা হয়। আৰু ইউৰ'কৰ্ডেটা চেফাল'কৰ্ডেটাক একেলগে কেতিয়াবা প্ৰট'কৰ্ডেটা বুলি কোৱা আছে। মই কালি যিটো ডেছক্ৰিপশ্যন দিছিলোঁ ইহঁতক, গতিকে কিতাপ ৱাইজ বুক ৱাইজ সিহঁতৰ এক্সপ্লেনেশ্যনটো বেলেগ বেলেগ হয়। মনত ৰাখিবা NCERT মতে কৰ্ডেটা ফাইলামটোত 3টা ছাব ফাইলাম আছে, ছাব ফাইলাম ইউৰ'কৰ্ডেটা, ছাব ফাইলাম চেফাল'কৰ্ডেটা, ছাব ফাইলাম ভাৰ্টিব্ৰেটা। কিন্তু বাকী কিছুমান কিতাপত আকৌ কৈছে কি কৰ্ডেটা নামৰ ফাইলামটোত আমি 2টা ভাগত ডিভাইড কৰিম, এটা হ'ল প্ৰট'কৰ্ডেটা, আনটো হ'ল
ভাৰ্টিব্ৰেটা প্ৰট'কৰ্টাত আহি যাব ইউৰ'কৰ্ডেটা আৰু চেফাল'কৰ্ডেটা আৰু ভাৰ্টিব্ৰেটাটো আমি ক্ৰেনিয়েটা বুলি কৈ দিওঁ তো ইউৰ'কৰ্ডেটা চেফাল'কৰ্ডেটা আমি এক্সপ্লেনেশ্যন পিছত দি আছোঁ ভাৰ্টিব্ৰেটাৰ গ্ৰুপটোত য'ত আমি ভাৰ্টিব্ৰেল কলামো পাওঁ নটকৰ্ডো পাওঁ পোষ্টেনেল টেইলো পাওঁ ফেৰেঞ্জিয়েল গিল চিষ্টটো পাওঁ আকৌ ডৰ্চেল টিবুলাৰ নাৰ্ভ কৰ্ডো পাওঁ এই ভাৰ্টিব্ৰেটাত আমি আকৌ দুটা ভাগত ভাগ কৰিছোঁ এগনাথা আৰু গ্নেথষ্টোমেটা ৱেডাৰ দে পজেছ জ অৰ নট জ যদি নাথাকে এগনাথা ক'ব আৰু তাত এটা ক্লাছে আছে চাইক্লোষ্টোমেটা লিভিং ক্লাছ এটাই চাইক্লোষ্টোমেটা আৰু চাইক্লোষ্টোমেটাত বিলং কৰা দুটা এনিমেলৰ এক্সাম্পল হ'ল লেম্প্ৰে বা পেট্ৰামাইজন আৰু মিক্সাইন বা হেগফিছ লেম্প্ৰে বা পেট্ৰামাইজন লেম্প্ৰ অব্লিক পেট্ৰামাইজন আৰু মিক্সাইন অব্লিক হেগফিছ এইকেইটা হ'ল চাইক্লোষ্টোমেটা ৰাউণ্ড মাউথ ফিছ বুলি কোৱা হৈছে আৰু আনটো ডিভিজন হৈছে গ্নেথষ্টোমেটা যিবিলাক জত ভাৰ্টিব্ৰেট বুলি জত থকা ভাৰ্টিব্ৰেট হনুযুক্ত ভাৰ্টিব্ৰেট ইহঁতক আমি 5টা ক্লাছত ভাগ কৰিছোঁ পিচিছ এম্ফিবিয়ানছ ৰেপ্টিলিয়া এপছ আৰু মেমেলিয়া কিন্তু কিছুমান কিতাপত গ্নেথষ্টোমেটাটো আকৌ দুটা ভাগত ভাগ কৰিছে ছুপাৰ ক্লাছ পিচিছ আৰু ছুপাৰ ক্লাছ টেট্ৰাপডা ছুপাৰ ক্লাছ পিচিছত আকৌ দুটা গ্ৰুপ আছে এটা হ'ল কণ্ড্ৰিকথিছ এটা হ'ল অষ্ট্ৰিকথিছ আৰু ছুপাৰ ক্লাছ টেট্ৰাপডাত আকৌ এই 4টা গ্ৰুপ পাই যাম আমি এম্ফিবিয়া ৰেপ্টিলিয়া এপছ এণ্ড মেমেলছ মেমেলছ আকৌ কেইবাটা গ্ৰুপ আছে আমি এইখিনি পিছত তোমালোকক কৈছোঁ গতিকে এইটো হ'ল চোৱা দিছ ইজ এ চামাৰী অফ ক্লাছিফিকেশ্যন অফ এনিমেলছ এনিমেলৰ ক্লাছিফিকেশ্যন এইটো চামাৰী হ'ব গতিকে এতিয়া অৱশ্যে নাও আই উইল ডেছক্ৰাইব ইন ডিটেইলছ নট ইন ছ মাছ ডিটেইল অফ এভৰি অফ দ্য ফাইলাম অফ নন কৰ্ডেটা অৰ ইনভাৰ্টিব্ৰেটা মই কৈছোঁ আগতে ইন নন কৰ্ডেটছ দেয়াৰ উই উইল ফাইণ্ড এবাউট 10 নাম্বাৰ্ছ অফ ফাইলাম অ'কে ফাৰ্ষ্ট ফাইলামটোৰ নাম হ'ল তেতিয়াহ'লে পৰিফেৰা গতিকে লেট মি টু ডেছক্ৰাইব এবাউট পৰিফেৰান এনিমেলছ অ'কে পৰিফেৰা অ'কে দ্য ফাইলাম পৰিফেৰা মেম্বাৰ্ছ অফ দিছ ফাইলাম অল আৰ একুৱেটিক কোনো টেৰেষ্ট্ৰিয়েল প্ৰমাণ নাপাওঁ আৰু most of them are however marine তাৰমানে টেৰেষ্ট্ৰিয়েল নাই আৰু মেৰাইন যিখিনি একুৱেটিক এনিমেল আছে আটাইখিনিয়ে প্ৰায় মেৰাইনত মানে সাগৰীয় পানীতে পোৱা যায় লুণীয়া পানীতে পোৱা যায় কিন্তু এটা স্পেচিছ স্পঞ্জিলা কোৱা হয় সেইটো আমি ফ্ৰেছ ৱাটাৰত পাওঁ গতিকে অনলি ফ্ৰেছ ৱাটাৰ মেম্বাৰ অফ পৰিফেৰা ইজ দ্য স্পঞ্জিলা অ'কে এইখিনি আমি কমনলি পৰিফেৰা মেম্বাৰখিনি আমি স্পঞ্জ বুলিও কৈ থওঁ স্পঞ্জেছ গতিকে পৰিফেৰাঞ্চ আৰ কমনলি স্পঞ্জেছ অলছ' কল অ'কে দেয়াৰ জেনেৰেল বডি ইজ আছিমেট্ৰিকেল মানে বডি চিমেট্ৰি আমি দেখা নাপাওঁ গতিকে হুৱেন এভাৰ উই বাইচেক্ট দেম দে প্ৰডিউচেছ ডিফাৰেণ্ট ছেগমেণ্টছ আৰু দে আৰ নট ইকুৱেল গতিকে symmetrically from the symmetry point of view body symmetry point of view the poriferans are unsymmetrical animals okay they are all multicellular but there is no tissue grid organization found here I mean tissue na the most interesting feature of the poriferans is the presence of a canal system most interesting feature of the presence of canal system in all poriferans canal system মানে কি এটা বডিটো ভিতৰত আমি এটা কেভিটি পাওঁ যেটোক আমি স্পঞ্জোসিল বুলি কওঁ স্পঞ্জ বিলাকৰ বডিত থকা কেভিটিৰ নাম বডি কেভিটিৰ নাম স্পঞ্জোসিল আৰু স্পঞ্জোসিল ইজ লাইন বাই স্পেচিয়েল ফ্লেজেলেটেড সেলস নন এজ কোয়ানোসাইটস এটা মনত ৰাখিবা স্পঞ্জ বিলাকৰ বডি কেভিটিৰ নাম স্পঞ্জোসিল আৰু স্পঞ্জোসিলৰ চাৰিওফালে এবিট স্পেচিয়েলাইজ সেলৰ দ্বাৰা আগুৰি থাকে সেই সেলবিলাকক কোৱা হৈছে কোয়ানোসাইটস আৰু সিহঁতৰ ফ্লেজেলা থাকে এই ফ্লেজেলা প্ৰেজেন্ট ইন কোয়ানোসাইটস আৰ কেপাবল অফ বিটিং কণ্টিনিউয়াছলি এণ্ড মেকিং ৱাটাৰ কাৰেণ্টছ আৰু যেহেতু পরিফেৰা নামটো হৈছে মন কৰিবা দ্য নেম পরিফেৰা হাউভাৰ ডেৰাইভ ফ্ৰম দ্য বডি ৱাল ইজ ডিভাইডেড ইনটু বডি ৱাল কণ্টেইন লাৰ্জ নাম্বাৰ্ছ অফ প'ৰ্ছ অন দেয়াৰ বডি ৱাল অ'কে তাহলে সেইকাৰণে প'ৰ বিয়েৰিং পরিফেৰা কোৱা হৈছে বডি ৱালত তাৰমানে বহুত ফুটা ফুটা থাকে আৰু সেই ফুটাবিলাকক আমি কওঁ the pores are known as ostia dermal ostia skinত থকাৰ কাৰণে বডি ৱালত থকাৰ কাৰণে ostia বুলি কওঁ গতিকে সেই প'ৰবিলাকৰ মাজেদি এই কোয়ানোসাইটে যেটো ফ্লেজেলা থকা কোয়ানোসাইটৰ ফ্লেজেলা বিলাকে বিট কৰিব পাৰে ৱাটাৰ কাৰেন্ট প্ৰডিউচ কৰিব পাৰে সেই অস্টিয়া বিলাকৰ মাজেদি ৱাটাৰ কাৰেন্ট ভিতৰলৈ সোমাই যায় আৰু ওপৰৰ ফালে এটা ওপেনিং থাকে আমি তাক অস্কুলাম বুলি কওঁ দেয়াৰ ইজ এ টপ ওপেনিং ইন ইচ স্পঞ্জ বডি কল অস্কুলাম অস্টিয়া অৱশ্যে বহুত থাকে অস্টিয়াৰ মাজেদি ৱাটাৰ কাৰেন্ট সোমাই যায় আৰু গুটিখিনি ৱাটাৰ অস্কুলামৰ মাজেদি বাহিৰলৈ গুচি আহে তাৰমানে অস্কুলাম ইজ দ্য এক্সিট সাইট আৰু অস্টিয়া আৰ দ্য এন্ট্ৰেন্স সাইটস ফৰ ৱাটাৰ কাৰেন্ট কিন্তু ৱাটাৰ কাৰেন্টটো কেনেকৈ মেক হয় ৱাটাৰ কাৰেন্ট ইজ মেড বাই ফ্লেজেলা প্ৰেজেন্ট ইন দ্য কোয়ানোসাইট সেলস অ'কে সেই যিখিনি ৱাটাৰ কাৰেন্ট সোমাই যায় ভিতৰলৈ ইনকামিং ৱাটাৰ কাৰেন্ট কণ্টেইন নিউট্ৰিয়েণ্ট ছাবষ্টেন্সেছ এজ ৱেল এজ ৰেছপিৰেটৰী গেছেছ গতিকে ৱাটাৰ কাৰেন্টটো আমি যিটো গোটেইটোক আমি কেনেল চিষ্টেম বুলি কৈ থওঁ বা নলীতন্ত্ৰ গতিকে পরিফেৰাবিলাকৰ মেইন কেৰেক্টাৰটো হ'ল প্ৰেজেন্স অফ এ কেনেল চিষ্টেম কিন্তু কেনেল চিষ্টেম
ৱাটাৰৰ দ্বাৰা সদায় পাৰ্কুলেট হৈ থাকে আৰু ইনকামিং ৱাটাৰ পাৰফৰ্মছ ভেৰি ইম্পৰ্টেণ্ট ফাংচনছ ফৰ দ্য স্পঞ্জ কাৰণ ৱাটাৰ যিখিনি সোমাই যায় ভিতৰলৈ সিহঁতি অকল ফুডেই লৈ নাযায় ৰেছপিৰেটৰী গেছো লৈ যায় ডিজলভ গেছবিলাক অক্সিজেনো লৈ যায় আৰু ওলাই যোৱা ৱাটাৰে এক্সক্ৰিটিভ ছাবষ্টেঞ্চ লৈ যায় লগতে গেমেটছ যিবিলাক প্ৰডিউচ কৰে স্পঞ্জবিলাকে সেইবিলাকো লৈ যায় গতিকে আল্টিমেটলি তোমালোকে ক'ব পাৰা ৱাটাৰ কেনেল পাৰফৰ্ম 4 ইম্পৰ্টেণ্ট ফাংচনছ ফৰ স্পঞ্জেছ এটা হ'ল ডাইজেশ্যনত হেল্প কৰা মানে ইনজেকশ্যন অফ ফুড মেকিং ফুড ইণ্টেৰিয়ৰ ইনজেকশ্যন অফ ফুড ছেকেণ্ডটো হ'ল ৰেছপিৰেশ্যন নেক্সটটো হ'ল এক্সক্ৰিশ্যন আৰু ফ'ৰ্থটো হ'ল ৰিপ্ৰডাকশ্যন গতিকে এই 4টা ফাংচন ৱাটাৰ কাৰেণ্টে কৰিব পাৰে মানে কেলচিয়ামে কৰিব পাৰে অ'কে তাৰপিছত মানে দ্য বডি ৱাল ইজ কুৱাইট টাফ বডি ৱালটো অলপ হাৰ্ড হয় আৰু হাৰ্ড হোৱাৰ কাৰণ হ'ল কিছুমান স্কেলিটেল ফাইবাৰ থাকে এই স্কেলিটেল ফাইবাৰবোৰ হয় কেলকেৰিয়াছ মানে কেলছিয়াম কাৰ্বনেটৰ মেড হ'ব পাৰে নহ'লে চিলিচিয়াছ হ'ব পাৰে নহ'লে স্পঞ্জিন প্ৰটিনৰ দ্বাৰা মেড হ'ব পাৰে গতিকে কুৱেশ্যন আহিব পাৰে তোমালোকৰ মন কিবা দ্য স্কেলিটেল ছাপৰ্ট টু দ্য স্পঞ্জেছ ইজ পাৰফৰ্ম বাই 3 ডিফাৰেণ্ট টাইপছ অফ threads like structure বা fiber like structure these threads are sometime made of calcium carbonate তেতিয়া আমি থ্ৰেডবিলাকক ক্যালসিয়াম ক্যালকেৰিয়াছ বুলি কওঁ স্কেলটনটো ক্যালকেৰিয়াছ হ'ব যদি সিলিকন ডাইঅক্সাইড বা সিলিকাৰ দ্বাৰা মেড আমি সিলিচিয়াছ কম আৰু যদি এবিধ প্ৰটিনৰ দ্বাৰা মেড আমি স্পঞ্জিন যিটো কওঁ স্পঞ্জিন গতিকে থ্ৰেডছ আৰ আইদাৰ স্পঞ্জিন অৰ সিলিচিয়াছ অৰ ক্যালকেৰিয়াছ এইবিলাক হ'ল স্কেলটেল ছাপৰ্টটো কিন্তু এতিয়া মন কৰিবা এই স্পঞ্জবিলাক সিহঁতি হাৰ্মাফ্ৰডাইট মিনছ দেয়াৰ সেক্সেছ আৰ নট ছেপাৰেট সেক্সেছ আৰ ইউনাইটেড তাৰমানে মেল ফিমেল ষ্ট্ৰাকচাৰ একেলগে থাকিব পাৰে দ্য ৰিপ্ৰডাকশ্যন ছ ফাৰ দ্য স্পঞ্জেছ আৰ কনচাৰ্ণ ৰিপ্ৰডাকশ্যন দে কেৰি আউট বাই মিনছ অফ আইদাৰ ফ্ৰেগমেণ্টেশ্যন আৰু এছেক্সুৱেল ৰিপ্ৰডাকশ্যন একচুৱেলি এছেক্সুৱেল ৰিপ্ৰডাকশ্যন বাডিঙৰ দ্বাৰা কৰিব পাৰে আমি আগতে কৈছোঁ স্পঞ্জত এক্সোজেনাছ বাডিং হয় অ'কে বা কেতিয়াবা এটা ফ্ৰেগমেণ্টেশ্যন হ'ব পাৰে বাডিং ফ্ৰেগমেণ্টেশ্যন বা এছেক্সুৱেল ৰিপ্ৰডাকশ্যন কিন্তু ছেক্সুৱেল ৰিপ্ৰডাকশ্যন বাই প্ৰডাকশ্যন অফ গেমেটছ বাই দ্য ছেম ইণ্ডিভিজুৱেল okay and after fusion a larva is produced the larva is maybe amphiblastula stereoblastula এনেকুৱা ধৰণৰ নাম থাকে অৱশ্যে আমি কিতাপত লিখা নাই গতিকে এটা ডিষ্টিংক্ট এম্ব্ৰায় চিষ্টেম থাকে এম্ব্ৰায় এটা পাওঁ গতিকে এম্ব্ৰায়নিষ্টিক থকাৰ কাৰণে এটা ডেভেলপমেণ্টটো ডাইৰেক্ট নকওঁ আমি ইনডিৰেক্ট ডেভেলপমেণ্ট কওঁ কাৰণ জাইগোটটো ফাৰ্টিলাইজেশ্যনৰ পিছত ফৰ্মৰ পিছত ডাইৰেক্টলি এডাল্টটো প্ৰডিউচ হৈ নাযায় মাজতে এটা এম্ব্ৰায়নিক ষ্টেজৰ মাজেদি যায়গৈ গতিকে যিহেতু এডাল্ট ফৰ্মেশ্যন হওঁতে এম্ব্ৰায়ৰ মাজেদি যায়গৈ আমি ডেভেলপমেণ্ট ডিৰেক্ট নকয় ইনডিৰেক্ট কৈ থওঁ ডেভেলপমেণ্ট ইজ ইনডিৰেক্ট অ'কে তেতিয়াহ'লে এটা লাৰ্ভা পাওঁ বুলি ক'লোঁ তেতিয়াহ'লে এইখিনি আছিলে তোমালোকক মেইন ডিষ্টিংটিভ ফিচাৰ অফ দ্য পৰিফেৰেণ্ট ফাইলামছ এক্সাম্পল মই দিব পাৰোঁ চাইকন স্পঞ্জিলাটো কিন্তু ফ্ৰেছতে আৰু হাইলোনেমা বা গ্লাছ স্পঞ্জ আৰু ইউস্পঞ্জিয়া বুলি এটা আছে এইটো বাথ স্পঞ্জ বুলি ক'ম বাথ স্পঞ্জটো হ'ল ইউস্পঞ্জিয়া আৰু গ্লাছ স্পঞ্জটো হ'ল হাইলোনেমা তেনেকৈ চাইকন এনাডাৰ এক্সাম্পল স্পঞ্জিলা এনাডাৰ এক্সাম্পল অ'কে ইউপ্লেকটালা সেইটো আকৌ ভেনাছ ফ্লাৱাৰ বাস্কেট বুলি কোৱা হয় নট গিভেন ইন আৱাৰ বুক তো এইখিনি তেলা এক্সাম্পল আছিলে আৰু উইথ ডেট এবাউট পৰিফেৰা পাৰ্ট ইজ কমপ্লিটেড পৰিফেৰা পাৰ্টটো শেষ হ'ল তেতিয়াহ'লে দ্য নেক্সট ফাইলাম তোমালোকক মই পৰিফেৰা বিষয়লৈ ক'লোঁ ফাইলাম নম্বৰ 1 গ'ল নেক্সট ফাইলামটো আহিব নিডাৰিয়া CNIDARIA নিডাৰিয়া অ'কে নিডাৰিয়া আগতে আমি চিলেণ্টেৰা বুলি কৈছিলোঁ নিডাৰিয়া ডিউৰিং আৰ্লিয়াৰ ডিউৰেশ্যনছ উই কল দেম এজ চিলেণ্টেৰেটা বা নিডাৰিয়া এতিয়া এই চিলেণ্টেৰা টাৰ্মটো আজিকালি ইউজ কৰা নহয় কিন্তু তথাপিতো আমি একনলিডেহি প্ৰাণী বুলি কওঁ কাৰণ সিহঁতৰ বডিটোৰ ভিতৰৰ ফালে এটা সৰু ব্লাইণ্ড টিউব এটা থাকে সেইকাৰণে একনলিডেহি বুলি কোৱা হয় কিন্তু প্ৰেজেণ্ট টাৰ্ম নিডাৰিয়া ইজ ভেৰি ভেৰি একচেপ্টেবল বিকজ ইট এক্সপ্লেইনছ এবাউট দ্য প্ৰেজেন্স অফ এ স্পেচিয়েল কাইণ্ড অফ ষ্টিংগিং চেলছ অন দ্য মেম্বাৰ্ছ অফ নিডাৰিয়া অৰ চিলেণ্টেৰেটা ছাচ এজ হাইড্ৰা অবেলিয়া ফাইচেলিয়া আমি যে কৰাল বুলি কওঁ কৰালছবিলাকো একচুৱেলি এক প্ৰকাৰৰ নিডাৰিয়ানছ বা চিলেণ্টাৰ এনিমেল কৰালছ তেতিয়াহ'লে নিডাৰিয়া দ্য ছেকেণ্ড ফাইলাম মাল্টিচেলুলাৰ বা দিছ আৰ দ্য ফাৰ্ষ্ট এনিমেল গ্ৰুপ ৱেৰ উই ফাইণ্ড এ ডিষ্টিংক্ট টিচু ছিষ্টেম মানে আমি টিচু নিচিনা অৰ্গেনাইজেশ্যনটো পাওঁ ইয়াৰ আগৰ ফাইলাম যিটো পাইছিলোঁ পৰিফাত আমি কোনো তাত টিচু পোৱা নাছিলোঁ গতিকে ফাইলাম চিলেণ্টেৰেটা বা নিডাৰিয়া দিজ আৰ অল একুৱেটিক আৰু মষ্টলি মেৰাইন এনিমেলছ ইহঁতিও আকৌ একুৱেটিকে হয় প্ৰায় আৰু মষ্টলি মেৰাইন কিন্তু দুই এটা আমি টেৰেষ্ট্ৰিয়েল মেম্বাৰ পাব পাৰোঁ পিছত টেৰেষ্ট্ৰিয়েল মেম্বাৰ সিমান নাই চেচাইল বা ফ্ৰী চুইমিং হ'ব পাৰে চেচাইল মিনছ সিহঁতি ক'ৰবাত ষ্টক হৈ লাগি থাকে ঘূৰি ফুৰিব নাই কিছুমান কিন্তু ফ্ৰী লিভিং হ'বও পাৰে জেলি ফিছ ফৰ এক্সাম্পল দে কেন মুভ ফ্ৰীলি হিয়াৰ এণ্ড দেয়াৰ কিন্তু কিছুমান আকৌ ফিক্স হৈ থাকে কৰালছবিলাক মন কৰে দে আৰ কমপ্লিটলি চেচাইল এনিমেলছ কৰালবিলাক চেচাইল তেতিয়াহ'লে ফ্ৰী লিভিং হয় সাধাৰণতে ফ্ৰী চুইমিং আৰু ৰেডিয়েলি চিমেট্ৰিকেল আনটা কেৰেক্টাৰ যে সিহঁতৰ বডি বায়'লেটাৰি চিমেট্ৰিকেল তাৰমানে ৱেন উই বাইচেক্ট এন এনিমেল মিনছ নিডাৰিয়ান এনিমেল ইন এনি প্লেন দেন ইট ডিভাইডছ ইনটু 2 হাফছ যিকোনো প্লেনত নিডাৰিয়া বডিটো হাইড্ৰা কোৱা অবেলিয়া কোৱা যিকোনো প্লেনত আমি বাইচেক্ট কৰোঁ মানে দুটুকৰ কৰোঁ তেতিয়া দুই টুকুৰা কিন্তু সমান হ'ব প্লেনটো যিয়ে নাপাওঁ লাগে হোৱাট এভাৰ বি দ্য প্লেন অফ
sectioning. তাহলে সেইটো হ'ল it is আমি readily symmetrical animal বুলি ক'ব পাৰোঁ. Okay, most important character of the phylum Cnidaria is the presence of tentacles, মানে finger like কিছুমান projection মুখৰ ফাললৈ. অৱশ্যে এইখিনিতে কৈ লওঁ, body of Cnidarians are traversed throughout by a tubular structure. It is sometimes called gastrovascular cavity. যিটো cavity body থাকে আমি true cavity নহয়, অৱশ্যে gastrovascular cavity কোৱা হয়. এই gastrovascular cavity কিন্তু one side হতে open হয়, মাউথটো কিন্তু হাইপোষ্টম বুলি কোৱা হয়. আৰু হাইপোষ্টমৰ চাৰিওফালে আগুৰি পেলাই কিছুমান আঙুলি সদৃশ প্ৰবৰ্ধ থাকে, আমি যাক ফিংগাৰ লাইক প্ৰজেকশ্যনছ বুলি কওঁ, সেইবিলাকক কোৱা হয় টেণ্টাকলছ. আৰু টেণ্টাকুলবিলাকত কিছুমান স্পেচিয়েল ষ্টিংগিং চেল থাকে, বিন্ধা কোষ থাকে, সিহঁতক আমি নিডোচাইটছ বুলি কওঁ বা নিডোচাইটছ বুলি কোৱা হয়. আৰু নিডোচাইটছ চেলবিলাকতে কিছুমান ষ্টিংগিং এপাৰ্টাছ থাকে, ফুটি দিব পাৰে কিছুমান এপাৰ্টাছ থাকে, আমি তাক নিডোব্লাষ্ট বুলি কৈছোঁ. আৰু নিডোব্লাষ্ট ৰেছপনচিবল ফৰ হিপনটাইজিং এন এনিমেল. আমি পাওঁ কেতিয়াবা সাগৰীয় অৱস্থাত যদি মানুহে আমাৰ সাধাৰণতে ছানলাইটত বাছ কৰে, তেতিয়া আমি সাধাৰণতে এই বিচ এৰিয়াবিলাকত আমি দেখা পাওঁ যে জেলিফিছে বাইট কৰিলে, এনেকুৱা জাতীয় ইনফৰ্ম. গতিকে জেলিফিছে বাইট নকৰে, একচুৱেলি দে ষ্টিং এণ্ড হিপনটাইজ এন এনিমেল. অ'কে, তেতিয়াহ'লে আমি এইখিনি পালোঁ. নিডোব্লাষ্ট দে কণ্টেইন এই নিডোব্লাষ্ট চেলবিলাকৰ অৱশ্যে এনিমেলটোৰ কাৰণে, যিটো এনিমেলে পজেছ কৰে নিডোব্লাষ্টটো, তাৰ এনিমেলটোৰ কাৰণে দুটা ফাংচন আছে. এটা হ'ল ফুড কেপচাৰিং আৰু আনটো হ'ল নিজকে ডিফেন্স দিয়া. Self-defense is the functioning of the nidoblast cells for the coelenterats or cnidarians, as well as for capturing food. Nidoblast cells objective. Okay, the মুখটোক আমি হাইপোষ্টম বুলি ক'লোৱে. আৰু লগতে কৈছোঁ চোৱা, the reproduction in these animals is carried out mostly by sexual reproduction. আৰু কেতিয়াবা regeneration অৱশ্যে আমি দেখা পাওঁ, Hydra for example, where regeneration is also evident. কিন্তু maximum they reproduce by sexual mechanism through formation of the gametes. Okay, কিন্তু one most special characteristic of the Cnidarian phylum or Coelenterus phylum members is the presence of polymorphism in them. Polymorphism মানে নিডাৰিয়াত থকা মেম্বাৰবিলাকে পলিমৰ্ফিজিম বা বহুৰূপতা দেখুৱায়. কেতিয়াবা সুধিব পাৰে তোমালোকক বহুৰূপতা মানে কি? একচুৱেলি বহুৰূপতা হ'ল when the same animal in its entire life span exists in 2 or more than 2 different forms. একেটা এনিমেলৰ লাইফ স্পেনটো দেখিবলৈ যদি বেলেগ বেলেগ অৱস্থাত বেলেগ বেলেগ হৈ যায়, আমি তাক কওঁ পলিমৰ্ফিক এনিমেল. এতিয়া হাইড্ৰা, অবেলিয়া বা যিকোনো চিলেণ্টাৰবিলাক আমি সাধাৰণতে দুটা অৱস্থা দেখা পাওঁ. এটা কোৱা হয় পলিপ আৰু এটা হ'ল মেডুচা. পলিপটো দীঘলীয়া হয়, মেডুচাবিলাক ছত্ৰা আকৃতিৰ হয়, আম্বেলা লাইক হৈ যায় মেডুচাবিলাক. কিন্তু পলিপছ ৰিপ্ৰডিউচেছ মেডুচা বাই এচেক্সুৱেল মিনছ. পলিপ ৰিপ্ৰডিউচেছ মেডুচা বাই এক্সেক্সুৱেল মিনছ এণ্ড মেডুচা ৰিপ্ৰডিউচেছ ইনটু পলিপছ বাই চেক্সুৱেল মিনছ. তাৰমানে এনেকুৱা হ'ল কথাটো যে আমি নিডাৰিয়া ফাইলামত থকা এনিমেলবিলাকত আমি এটা স্পেচিয়েল অৱস্থা দেখা পাওঁ. সেইটো কি ক'লোঁ চোৱা, that there 2 forms are available in the life span. এটা ষ্টেজক আমি কওঁ পলিপ. Okay, polyp can transform into medusa. Second form to medusa. এইটো এটা ফৰ্ম, দুটা ফৰ্ম পোৱা যায়. এটা হ'ল পলিপ, আনটো হ'ল মেডুচা. অ'কে, এতিয়া পলিপৰ পৰা মেডুচা হ'ব পাৰে এচেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ দ্বাৰা, বাই এচেক্সুৱেল মিনছ. এইটো অ'কে, মেডুচাৰ পৰাও তেনেদৰে পলিপ ফৰ্ম হ'ব পাৰে, কিন্তু বাই চেক্সুৱেল মিনছ, বাই চেক্সুৱেল ৰিপ্ৰডাকশ্যন. এইটো গতিকে এই চোৱা, পলিপ টু মেডুচা, মেডুচা টু পলিপ, এইটো যিটো আমি মুভমেণ্ট পালোঁ, এইটোকে কোৱা হৈছে অল্টাৰেশ্যন অফ জেনেৰেশ্যন. কিন্তু অল্টাৰেশ্যন জেনেৰেশ্যন নকয়. অ'কে, ইট ইজ নট কল অল্টাৰেশ্যন অফ জেনেৰেশ্যন, ৰাদাৰ ইট ইজ ন'ন এজ, ইয়াত এটা টাৰ্ম আছিলে অৱশ্যে, অল্টাৰেশ্যন অফ জেনেৰেশ্যন আমি কৈ থ'ব পাৰোঁ. কিন্তু দিছ ইজ অল্টাৰেশ্যন অফ জেনেৰেশ্যন, অল্টাৰেশ্যন অফ জেনেৰেশ্যন ইন case of polymorphic Cnidarian animals. Polyp can produce medusa and medusa can produce. কিন্তু medusa can produce polyp. Polype asexual means দ্বাৰা medusa produce কৰিব পাৰে, আৰু কিন্তু মেডুচাই সেক্সুৱেল মিনছৰ দ্বাৰা মেডুচা প্ৰডিউচ কৰে. এই যিটো প্ৰচেছ আমি ক'লোঁ, এই প্ৰচেছ আমি ইকুইভেলেণ্ট টু অল্টাৰেশ্যন অফ জেনেৰেশ্যন হয় বুলি কওঁ. কিন্তু ইয়াক আমি ইট ইজ ন'ন বাই ওৱান নেম, ইট ইজ মেটাজেনেচিছ কওঁ. এই প্ৰচেছটোক আমি ইট ইজ অল্টাৰেশ্যন অফ জেনেৰেশ্যন, কিন্তু চিলেণ্টেৰেটাত ইয়াক কোৱা হয় মেটাজেনেচিছ. ইন চিলেণ্টেৰেটা দিছ ফেনোমেনন ইজ কল্ড এজ মেটাজেনেচিছ.
গতিকে মেটাজেনেচিছ ইন চিলেণ্টাৰ্ছ ইজ দ্য ইণ্টাৰকনভাৰ্চন বিটুইন পলিপ ভাৰ্চাছ মেডুচা এণ্ড মেডুচা ভাৰ্চাছ পলিপ ইট ইজ ইকুইভেলেণ্ট টু অল্টাৰেশ্যন অফ জেনেৰেশ্যন তাৰমানে গোটেই লাইফ চাইকেলটোত আমি এটা ইণ্ডিভিজুৱেল দুটা ফৰ্মত দেখা পাইছোঁ একেটা ইণ্ডিভিজুৱেল পলিপ অৱস্থাটো আছে মেডুচা অৱস্থা কিন্তু ইটো পৰা এইটো কনভাৰ্চন ষ্টেজটো আমি মানে ইট ইজ কম্পেৰেবল টু অল্টাৰেশ্যন অফ জেনেৰেশ্যন অফ ব্ৰায়োফাইটছ বাট একজেক্টলি ইট ইজ নট অল্টাৰেশ্যন অফ জেনেৰেশ্যন কাৰণ তাত দুটা জেনেৰেশ্যন তাতো এটা কিন্তু হেপ্লয় ডিপ্লয়মেণ্ট কনভাৰ্চন হয় এটা কিন্তু হেপ্লয় ডিপ্লয় কথা নাই চব ডিপ্লয়ডে হয় গতিকে কিন্তু ওৱান ফৰ্ম অফ দ্য বডি ইজ কনভাৰ্ট টু আনাডাৰ ফৰ্ম এণ্ড ভাইচ ভাৰ্চা এটাৰ পৰা আনটোৰ পৰা সেইটো এইটো আমি আল্ট্ৰাচাউণ্ড জেনেৰেশ্যনৰ লগত কম্পেয়াৰ কৰিব পাৰোঁ কৰিলেও কিন্তু আমি আল্ট্ৰাচাউণ্ড জেনেৰেশ্যন বুলি নকওঁ ইয়াক কওঁ মেটাজেনেচিছ গতিকে মেটাজেনেচিছ ইনভলভ ট্ৰেন্সফৰ্মেশ্যন অফ ওৱান ফৰ্ম ইন দ্য লাইফ চাইকেল অফ এ নিডাৰিয়ান ইন টু ডেট অফ দ্য আদাৰ ফৰ্ম পলিপৰ পৰা মেডুচা হোৱাটো আৰু মেডুচাৰ পৰা পলিপ হোৱাটো অ'কে আমি তেতিয়াহ'লে এনেকৈ ক'ব পাৰোঁ মেটাজেনেচিছ ঠিক আছে তেতিয়াহ'লে এইখিনি হৈছে নিডাৰিয়া বা চিলেণ্টেৰা ফাইলামৰ কেৰেক্টাৰিষ্টিক্স এনিমেলবিলাকৰ এতিয়া এক্সাম্পলছ অফ এনিমেলছ বিলংগিং টু নিডাৰিয়া চিলেণ্টেৰা ইনক্লুডছ আডামচিয়া আমি চি এনিমন কওঁ অ'কে তেনেকৈ হাইড্ৰা এইটো কমন শুনা জেলিফিছ আমি অবেলিয়াটো চি পেন কোৱা হয় গৰ্গনিয়া চি ফেন তেনেকৈ কৰালছবিলাক ব্ৰেইন কৰাল মিয়ানড্ৰিনা ফাইচেলিয়া পৰ্টুগিজ মেন অফ ৱাৰ কোৱা হয় কিন্তু ফাইচেলিয়া একচুৱেলি পৰ্টুগিজ মেন অফ ৱাৰ কিয় কোৱা হয় কেতিয়াবা আমাক সুধিব পাৰে সেইটো হ'ল একচুৱেলি ফাইচেলিয়া আমি পাওঁ ইণ্ডিয়ান অ'চেন বা আটলাণ্টিক অ'চেনৰ সাধাৰণতে ওচৰে পাঁজৰে আমি দেখা পাওঁ এই এনিমেলটো পোৱা যায় কিন্তু এই এনিমেলটোৰ সাদৃশ্য কম চিমিলাৰিটি এটা আছে কাৰ লগত 18th চেঞ্চুৰীত এখন যুদ্ধ জাহাজ পৰ্টুগীজবিলাকে ইউজ কৰা এখন যুদ্ধ জাহাজ যাৰ নাম আছিলে ফাইচেলিছ বুলি কৈছিলে পিছত ফাইচেলিয়া কোৱা হ'ল গতিকে ফাইচেলিছ বা ফাইচেলিয়া যি নহওক সেইখন এখন যুদ্ধ জাহাজ আছিলে ৱাৰশ্বিপ আছিলে সেই ৱাৰশ্বিপখনৰ শ্বেপটো এই ফাইচেলিয়া নামৰ নিডাৰিয়ান এনিমেলটোৰ সৈতে একেই হোৱাৰ কাৰণে ইয়াৰ নামটো পৰ্টুগীজ মেন অফ ৱাৰ বুলি কৈ দিয়ে অ'কে এইটো বুজি পালা এতিয়া ব্ৰেইন কৰাল মিয়ানড্ৰিনা যদি তোমালোকে এইটো হয় কৰালছ আৰ অলৱেজ চেচাইল নিডাৰিয়ানছ দে ৰিমেইন ফিক্সড টু এ পাৰ্টিকুলাৰ ছাবষ্ট্ৰেটাম অফ দ্য বটম অফ দ্য চি কিন্তু দেখাত অৱশ্যে শ্বেপটো অৱশ্যে ইয়াৰ ব্ৰেইনটো আমাৰ চেৰিব্ৰামকেইটাৰ শ্বেপৰ সৈতে একেই হোৱাৰ কাৰণে ইয়াৰ নামটো ব্ৰেইন কৰাল কয় মিয়ানড্ৰিনা আৰু গৰ্গনিয়াটো চি ফেন কোৱা হয় কাৰণ বিচনীৰ সৈতে একেই চি ফেন কোৱা আছে শ্বেপটো বিচনী আৰু চি পেন অবেলিয়াটো চি পেন কওঁ আমি সামুদ্ৰিক পেন বুলি ক'ব পাৰোঁ কলমৰ সৈতে দেখিবলৈ একে একচুৱেলি শ্বেপৰ ওপৰত বেছ কৰি এপিয়াৰেঞ্চৰ ওপৰত বেছ কৰি এটা নামটো আছে বেলেগ কোনো কাম নাই কাৰণ নাই গতিকে মই ৰাখিবা তেতিয়াহ'লে এইটো আমি শিকিপালোগৈ দিছ ইজ নিডাৰিয়া ফাইলাম এনিমেলছ দেয়াৰ কেৰেক্টাৰিষ্টিক্স এণ্ড এক্সাম্পলছ অফ এনিমেল বিলংগিং টু দিছ ফাইলাম অ'কে ইয়াৰ পিছত মই তোমালোকক অৱশ্যে মন কৰিবা আই কেন এক্সপ্লেইন দ্য নেক্সট ফাইলাম ইন দ্য নেক্সট ক্লাছ বিকজ আদাৰৱাইজ দ্য টাইম ইজ অলমষ্ট অভাৰ ইট ইজ মই তোমালোকক ফাইলাম টিন'ফৰা ফাইলাম প্লেটিহেলমেণ্টিছ ফাইলাম নিমান্থেলমেণ্টিছ ফাইলাম এনালিডা ফাইলাম আৰ্থ্ৰপডা ফাইলাম মলাস্কা ফাইলাম ইকানোডাৰ্মেটা ফাইলাম Hemicota, this part I will have to describe in consecutive or subsequent classes. Okay, thank you students for cooperation.